হেল্ল' আজি মোৰ এই ভিডিঅ'টোৰ আৰম্ভণিতে মই ভাবিলোঁ আপোনালোকক এটা কুৱেশ্যনে কৰোঁ। আপোনালোকে বাৰু সৰু কাঁহীত ভাত খায় নে ডাঙৰ কাঁহীত ভাত খায়? এতিয়া হয়তো আপোনালোকে ভাবিছে এইটোনো কেনেকুৱা ধৰণৰ কুৱেশ্যন। সৰু কাঁহীত ভাত খোৱা ডাঙৰ কাঁহীত বুলি কি কথা আছে? কৈ আছোঁ। ভিডিঅ'টো শেষলৈকে চাব। এই কুৱেশ্যনটো আজি মই কিয় কৰিছোঁ আপোনালোকক কৈ যাম। একেবাৰে এটা সৰু ভিডিঅ', গতিকে স্কিপ নকৰিব আকৌ। মোৰ লগত 100 গ্ৰাম পনীৰ আছিল, এইখিনি ফ্ৰিজত আছিল। গতিকে ভাবিলোঁ এইখিনি আনি এতিয়া গৰম পানীত কিছু সময় তিয়াই থৈ দিওঁ। আৰু এইফালে জিৰা, শুকান জলকীয়া, পিঁয়াজ, বিলাহী, আদা নহৰু থেতালি লৈছিলোঁ। গোটেইখিনি ৰেডি কৰি লৈছোঁ। এইদৰে ৰেডি কৰিলে মই ৰান্ধি খুব ভাল পাওঁ আৰু খুব সোনকালেও হৈ যায়। পনীৰখিনি গৰম পানীত কিছু সময় ৰাখি হৈ গ'ল, এইখিনি কোমলি থাকক। আৰু মই ৰাতিপুৱাতে আজি ধুই ঢাকি থৈছিলোঁ পালেং শাকখিনি ভাজিম বুলি ভাবিছিলোঁ, কিন্তু আজি ভাবিলোঁ পালেং শাকখিনি নাভাজোঁ। পালেং শাকৰ এমুঠিমান ল'লোঁ, সৰু মুঠি এটা মানে। ভাবিলোঁ কিবা এটা ৰান্ধিম, মনত আইডিয়া আহিলে যে আজি পালক পনীৰ ৰান্ধোঁ। সেইকাৰণে পানী উতলিব দিছিলোঁ, তাত এই পালেং শাকখিনি কিছু সময় বইল কৰিলোঁ, জাষ্ট 2-3 মিনিট, আৰু লগে লগে ঠাণ্ডা পানীত দি দিলোঁ। আৰু এইখিনি ঠাণ্ডা হৈ থাকক পালেং শাকখিনি, সেইখিনি সময়তে মছলা ৰেডি কৰি লওঁ। আৰু যিটো পালক পনীৰ বুলি কয়, মই আচলতে নিজৰ হিচাপত ৰান্ধি ভাল পাওঁ, সদায় ফিউজন কৰি ভাল পাওঁ। লগতে বৰ্তমান মোৰ বহুত অসুবিধা হৈ আছে ভিডিঅ' কৰাত, যাৰ কাৰণে অকণমান দেখুৱাইছোঁ। প্ৰথমতে তেলত দিছিলোঁ গোটা জিৰা, শুকান জলকীয়া, তাৰপিছত পিঁয়াজ, নিমখ, আৰু এই ৰেচিপিটোত হালধি ব্যৱহাৰ নকৰোঁ মই। তাৰপিছত দিলোঁ বিলাহীখিনি যেতিয়া ভালকৈ গলি গ'ল, তাত দিছোঁ জিৰা গুড়ি, আৰু মোৰ এটা স্পেচিয়েল মছলা মই ৰেডি কৰোঁ ঘৰতে, সেই মছলাৰ অকণমান দিলোঁ। বাকী বেলেগ একো মছলা ৰেডি নকৰোঁ, মানে মিক্স নকৰোঁ। আৰু এই পালেং শাকখিনি ঠাণ্ডা হ'ল, উঠাই আনিলোঁ। এতিয়া এটা পেষ্ট কৰি ল'লোঁ। এটা জলকীয়াও দিছিলোঁ, জলকীয়া এটা দিছোঁ, খুব জ্বলা এইকেইটা। পেষ্ট হৈ গ'ল। এই পেষ্টখিনি এতিয়া দিম মছলাখিনিত। মছলা অলৰেডি মোৰ হৈ আছে, পানী অকণমান দিছিলোঁ শাকখিনিত, মানে যিখিনি পেষ্ট হয়। এইখিনি এতিয়া আমাৰ ৰেডি হৈ যাব পালক পনীৰ। মোৰ নিজৰ হিচাপত বনাওঁ, সদায় মই ফিউজন কৰি ভাল পাওঁ। একজেক্ট যিটো ৰেচিপি হয় মই কেতিয়াও কপি কাট নকৰোঁ। নিজৰ হিচাপত যিটো ভাল লাগে, নিজৰ মাথাটোৱে যিটো কয়, সেই হিচাপে মই সদায় ৰান্ধি ভাল পাওঁ। যিয়ে নহওক, খুব ভালকৈ উতলি অহাত ভাজি লোৱা পনীৰখিনি দিলোঁ, আৰু অকণমান দিছোঁ কচুৰি মেথি মোৰ একদম ফেভৰেট হয়, ক্ৰাছ কৰি অকণমান দিলোঁ। যিহেতু শাক হয়, গতিকে মই ভাবিলোঁ মিঠা অকণমান দিয়া ভাল, গতিকে মোৰ লগত জুলীয়া গুড় আছিল, এচামুচ দিলোঁ, আৰু একেবাৰে শেষত দিছোঁ বাটাৰ এচামুচ। আৰু এয়া আমাৰ হৈ গ'ল পালক পনীৰ, যিটো কোৱা হয়। আৰু খুব সহজতে আচলতে এইদৰে ঘৰত ৰেডি কৰিব পাৰি। বৰ্তমান ঠাণ্ডাৰ দিন আহি আছে, শাকৰ বতৰ, আৰু এইদৰে খাই ৰুটিৰ লগত বা ভাতৰ লগত খুব ভাল লাগে। আৰু এটা কথা কিন্তু, এইখিনিয়ে যদি আমি ভাল এখন ৰেষ্টুৰেণ্টত অৰ্ডাৰ কৰিব যাওঁ, তেতিয়া কিন্তু ইয়াৰ এমাউণ্টটো বহুত বেছি হাই হৈ যায়। লগতে আপোনালোকক মই এটা প্ৰথমতে প্ৰশ্ন সুধিছিলোঁ যে আপোনালোকে ডাঙৰ কাঁহীত ভাত খায় নে সৰু কাঁহীত ভাত খায়? কৈ আছোঁ কিহৰ কাৰণে মই সুধিছিলোঁ কুৱেশ্যনটো। মেইন কথাটো হ'ল মই সদায় সৰু কাঁহীত ভাত খাওঁ। সৰু কাঁহীত ভাত খালে এয়া চাওঁ, এইকেইটা ভাতেই বহুত ডাঙৰ, মানে বেছি ফিল হৈছে, হয়নে? আৰু ওচৰৰ পৰা ভিডিঅ'টো কৰিছোঁ, আৰু বেছি ভাতৰ দৰে লাগিছে, আৰু মনটো ছেটিছফাই হয় যে মই বেছি ভাত খাইছোঁ, আৰু দেখিবলৈ বেছি হয়। সেইকাৰণে আপোনালোকক সুধিছোঁ, ডাঙৰ কাঁহীত ভাত খায় নে আপোনালোকে সৰু কাঁহীত ভাত খায়? আকৌ লগ পাম আপোনালোকক খুব সোনকালে অন্য এটা ভিডিঅ'ত। বাই বাই।